नमस्कार, मैं नवजित बरा और आपनलके साय आसे नवफ्लोट स्टूडियो यूट्यूब चैनल। आज मैं आपनलकर माजरे बाही बजाबले आहा नाय, बाही भिडियो मोर आपनलके देखि थाके आरो मय जेतु बनाय ভাল পাও, কুকিং মোৰ হবি হয়, গতিকে কেতিয়াবা ৰান্ধি খুব ভাল পাও সময় পালে আৰু আজি অকমান সময় পাইছো, সেই কাৰণে এটা ৰেচিপি আপোনালোকৰ মাজলৈ আগবঢ়াম বুলি ভাবিছো। আৰু আগতে মই এটি পানী পিঠাৰ ৰেচিপি দিছিল, সকলোৱে ভাল পাইছিল আৰু সেইটো চাই পেলাই বহুতে কৈছিল যে আৰু নতুন কিবা থাকিলে আৰু ভিডিঅ' দিবলৈ। তো সেইটো কাৰণে মই আজি এটা ৰেচিপি মানে বনাব আগবাঢ়িছো, নতুন ৰেচিপি নহয় আচলতে, আগতে বনাই থকা ৰেচিপি, কিন্তু এবাৰ মই অলপ পৃথকভাৱে বনাম। আৰু ৰেচিপিটোৰ নাম হ'ল কাজু মিল্ক চিকেন। আৰু গাখীৰ আৰু কাজুৰ আমি ব্যৱহাৰ কৰিম, গতিকে কাজু মিল্ক চিকেন। আৰু কেনেকৈ বনাই কাজু মিল্ক চিকেন, খুব বেছি বস্তু নালাগে, গতিকে ঘৰতে ধুনীয়াকৈ বনাব পাৰি আৰু খুব হেলদি হয়। সৰু ল'ৰা ছোৱালীও খাব পাৰে, ডাঙৰ মানুহেও খাব পাৰে, খুব জ্বলা নাথাকে ইমান বেছি, মছলা একেবাৰে নাথাকে, কম কম থাকে, খুব কম থাকে আৰু তেল একদম কম ব্যৱহাৰ কৰা হয়, গতিকে খুব হেলদি হয়, সৰু ল'ৰা ছোৱালীয়ে খাব পাৰে। গতিকে ৰেচিপিটোনো কেনেকৈ বনায় এবাৰ চাওঁ আহক। আৰু ইয়াত মই 750 গ্ৰাম মাংস ব্যৱহাৰ কৰিছোঁ, লগতে মিহিকৈ পিঁয়াজ 3টা কুটি লৈছোঁ আৰু নহৰু অলপ কুটি লৈছোঁ আৰু অলপ আদাৰ লগত একেলগে পেষ্ট বনাইছোঁ। আৰু তেজপাত ব্যৱহাৰ কৰিছোঁ, শুকান জলকীয়া 3টামান লৈছোঁ, নিমখ আন্দাজমতে লৈছোঁ, কাজু লৈছোঁ, লং ইলাচি ডালচেনি আৰু আমুল বাটাৰ আৰু কিচমিচ ব্যৱহাৰ কৰিছোঁ, আৰু মছলা জিৰা গুড়া ধনিয়া গুড়া আৰু সামান্য পৰিমাণৰ হালধি ব্যৱহাৰ কৰিছোঁ। এয়া শুকান জলকীয়াকেইটা প্ৰথমতে শুকান এখন টাৱা গৰম গৈ তাতে শুকান জলকীয়া দিছোঁ আৰু তাৰ লগতে এই তাত একো দিব নালাগে, তেল চেল দিব নালাগে, তাতে ইলাচি ডালচেনি তাৰপিছত আৰু কাজু। ইয়াত গোটা ধনিয়া ব্যৱহাৰ কৰিব পাৰি কিন্তু মই গোটা ধনিয়া নাছিল, সেইকাৰণে মই গুড়া ধনিয়া ব্যৱহাৰ কৰিছোঁ। যদি আপুনি গোটা ধনিয়া ব্যৱহাৰ কৰে তেতিয়াহ'লে গোটা ধনিয়াখিনি এতিয়াই ইয়াতে দি দিব একেলগে, আৰু ইলাচিও দিব লাগিব, লং লাগিব, ইলাচি অকণমান বেছিকৈ দিলে যদি আপুনি ভাল পাই খায় তেতিয়াহ'লে অকণ বেছিকৈ দিব পাৰে, ইলাচিয়ে ফ্লেভাৰটো আৰু বেছি ধুনীয়া কৰি আনে আচলতে। আৰু এইখিনি অকণমান ৰঙচুৱা হোৱাকৈ খুব কম টেম্পেচাৰত অকণমান টাইম মানে শুকান কেৰাহীত ভাজিব। আৰু এইখিনি এনেকৈ ভাজি হোৱাৰ পিছত সেইখিনি আমি মিক্সিত পেষ্ট বনাব লাগিব। সেইখিনি আমি মিক্সিত ইয়াতে মিক্সিত পেষ্ট বনাম এতিয়া। আপুনি তাত যিখিনি আমি শুকান কেৰাহীত যিখিনি বস্তু ভাজিছিলোঁ সেইখিনি বস্তু মিক্সিত এতিয়া পেষ্ট বনাব। আৰু চিকেনখিনি মানে আমি ফ্ৰাই নকৰোঁ, চিকেনখিনি আমি গ্ৰিল কৰিম। আপুনি অ'ভেন যদি নাথাকে আপুনি খুব কম তেলত ফ্ৰাই কৰি ল'ব পাৰে। মই এতিয়া গ্ৰিল কৰি লৈছোঁ, মোৰ অ'ভেনত আছে, অ'ভেন অতিচি অ'ভেনত 250 ডিগ্ৰী চেণ্টিগ্ৰেডত 30 মিনিটছৰ কাৰণে মই চিকেনটো অলপ গ্ৰিল কৰি লৈছোঁ আৰু তাত থকা এক্সট্ৰা যিবিলাক তেল থাকে সেই তেলখিনি তেতিয়া ওলাই যাব আচলতে। আৰু যিহেতু এই ৰেচিপিটোত খুব কম তেল ব্যৱহাৰ কৰিম বুলি ভাবিছোঁ আচলতে, সেইটো কাৰণে মই ইয়াত সামান্য পৰিমাণৰ তেল দিছোঁ আৰু আদা নহৰু দি পেলাই মই মেৰিনেশ্যন কৰি ৰাখিছোঁ প্ৰায় আধা ঘণ্টামান। আৰু এইখিনি এতিয়া মই মোৰ অ'ভেনত ভৰাম আৰু অ'ভেনটো মই আগতীয়াকৈ 10 মিনিট সময়ৰ কাৰণে মই প্ৰি হিট কৰি থৈছিলোঁ 250 ডিগ্ৰীত। আৰু এতিয়াও মই সেই চিকেনখিনি তাতে ভৰাই দিম। আৰু আপোনাৰ ঘৰত যদি দৈ থাকে আপুনি মেৰিনেশ্যন কৰোঁতে তাত 2 চামুচ যদি দৈ দি দিয়ে তেতিয়া আৰু খুব ধুনীয়া চফ্ট হয় আচলতে চিকেনটো, কিন্তু মোৰ তাত বৰ্তমান নাছিল গতিকে মই দিয়া নাই। চিকেনৰ পিচটো খুব বেছি ডাঙৰ নকৰিব আৰু ইয়াত মই আলু ব্যৱহাৰ নকৰোঁ, আজিকালি বহুত মানুহে আলু যিহেতু নাখায় আৰু আলুটো লাহে লাহে ময়ো কমাইছোঁ, গতিকে আলু নিদিয়াকৈ ইয়াত খোৱাটো বেছি হয়। আৰু এইদৰে মই ইয়াত ভৰাই লৈছোঁ, ভৰাই পেলাই 30 মিনিটছৰ কাৰণে মই এইটো ইয়াত গ্ৰিল কৰিম। 30 মিনিটছৰ পাছত আকৌ তাৰপৰা উলিয়াই আনি কেনেকৈ বনাই আছোঁ আপোনালোকক আকৌ দেখাই আছোঁ। আৰু সেইখিনি হয় মানে এতিয়া মই
কেৰাহীত অলপমান তেল দিলোঁ, খুব বেছি তেল নহয় আচলতে, যিহেতু মই আগতেই কৈছোঁ যে মই বেছি তেল ব্যৱহাৰ নকৰোঁ আৰু বেছি মছলাও ব্যৱহাৰ নকৰোঁ আৰু বেছি জ্বলা ব্যৱহাৰ নকৰোঁ। গতিকে তেলখিনি দিলোঁ, তেলখিনি দি পেলাই ইয়াত মিহিকৈ যিখিনি মই আদা আৰু নহৰু কুটি ৰাখিছিলোঁ সেইখিনিৰ লগত তেজপাত আৰু পিঁয়াজখিনি দি অলপ ফ্ৰাই কৰিম। ফ্ৰাই কৰি হোৱাৰ পাছত তেলটো কিন্তু খুব ভালকৈ গৰম হ'ব লাগিব, নহ'লে কেঁচা কেঁচা গোন্ধ আহিব পাৰে। মোৰ তেল গৰম হৈ গৈছে, এতিয়া মই তেজপাতটো দিলোঁ। আৰু পিঁয়াজটো আচলতে অলপ আৰু অলপ যদি মিহিকৈ কুটিব পাৰে তেতিয়া আৰু ভাল লাগে দেখি। মই আচলতে লৰালৰি হ'ল, সেইকাৰণে পিঁয়াজটো মই আচলতে খুব বেছি মেহনত কৰি নাথাকিলোঁ। আৰু আপুনি যদি ইচ্ছা কৰে যে মই পিঁয়াজটো পেষ্ট কৰি দিওঁ, সেইটো কিন্তু আৰু বেছি ভাল। পেষ্ট কৰি দিলে তাৰ যিটো গ্ৰেভিটো হয়, গ্ৰেভিটো বৰ বেছি ধুনীয়া হয় আচলতে। গতিকে আপোনাৰ চইচ, আপুনি পেষ্ট কৰি দিব পাৰে। কিন্তু নহৰু অলপ পেষ্ট কৰি দিয়াৰ বাদেও আপুনি নহৰু অলপ কুটি দিব লাগিব, কিয়নো নহৰুটো কুটি দিলে যদি আমি খাওঁ তাত এটা মানে নহৰু সৰু সৰু টুকুৰা কিছুমান পাওঁ আৰু সেইটোৱে খুব এটা ধুনীয়া এটা ফ্লেভাৰ আনে আচলতে। খুব কম জুইত আচলতে পিঁয়াজখিনি ভাজিব লাগে যাতে দেই গুচি নাযায়। পিঁয়াজটো অলপ ব্ৰাউন কালাৰ হ'লে তাত আমি এই যে যিটো পেষ্ট বনাই থৈছিলোঁ, কাজু, লং, ইলাচি, তাৰপিছত ডালচেনি, সেই পেষ্টখিনি মানে সেই পেষ্টখিনি আমি ইয়াত দি দিলোঁ। ইয়াত দি পেলাই অলপ টাইমৰ কাৰণে ভাজিম, অলপ টাইমৰ কাৰণে ফ্ৰাই কৰিম, খুব বেছি টাইম নালাগে আচলতে। আৰু ৰেচিপিটো আচলতে খুব কম টাইমতো বনাব পাৰি। এতিয়া মই এটা ভিডিঅ' আকাৰে বনোৱাৰ কাৰণে হয়তো অলপ টাইমটো বেছি লাগিব, কিন্তু এনে 30 মিনিটছৰ ভিতৰত এইটো আইটেম বনাই খাব পাৰি যদি কম চিকেন হয়। আৰু ইয়াত মই ব্যৱহাৰ কৰিছোঁ সামান্য পৰিমাণৰ জিৰা গুড়া। আপুনি চাহ চামুচেৰে 2 চামুচ দিব পাৰে, মই 750 গ্ৰাম লৈছোঁ যিহেতু, মই এনে আন্দাজ মতে দিছোঁ আচলতে। মই 750 গ্ৰাম চিকেন ইউজ কৰিছোঁ, ছ' মই 2 চামুচ জিৰা গুড়া দিছোঁ। আৰু এয়া ধনিয়া গুড়া দিছোঁ, ধনিয়াটো যদি গোটা ধনিয়া ইয়াতে দিব পাৰি, গোটা ধনিয়াটো যদি মই যিটো পেষ্ট বনাইছিলোঁ কাজুৰ পেষ্ট, তাৰ লগত যদি গোটা ধনিয়াটো দি পেলাই পেষ্ট বনাব পাৰি তেতিয়া আৰু তাৰ ফ্লেভাৰটো আৰু বেছি ভাল আহে। আৰু জালুকৰ গুড়া, আপুনি গোটা জালুকো দিব পাৰে আচলতে, গোটা জালুক দি পেষ্ট কৰি ল'ব পাৰে। মোৰ জালুকৰ গুড়া আছিল কাৰণে মই গোটা জালুক ব্যৱহাৰ কৰা নাই, জালুকৰ গুড়া ব্যৱহাৰ কৰিছোঁ সামান্য পৰিমাণে। আপুনি যিমান জ্বলা খায় আচলতে, আৰু এই ৰেচিপিটোত অকণমান জ্বলা মিঠাৰ ফ্লেভাৰ থাকে, গতিকে গাখীৰৰ এটা মিঠা থাকে। আৰু লগতে মই পিছলৈ চুগাৰ ইউজ কৰিম। ইয়াত এতিয়া অকণমান আন্দাজ মতে নিমখ দিছোঁ, নিমখটো আপুনি সোৱাদ অনুসাৰে দিলেই হ'ল, তাত আৰু বেলেগ ক'ব লগা একো নাই। আৰু এতিয়া এই মিশ্ৰণটো মানে ভালকৈ যাতে এটা পেষ্ট আকাৰত হৈ যায় তাৰ কাৰণে মই ইয়াত অলপমান পানী ইউজ কৰিম। যদি পানী কম হোৱা যেন দেখা পোৱা যায়, কাৰণ যিহেতু উতলি থাকিব, পানী কম হোৱা যেন দেখা পালে আৰু অলপ পানী আপুনি দিব পাৰে, কিন্তু খুব বেছি পানী দিব নালাগে, কিয়নো পিছলৈ আমি ইয়াত গাখীৰ ব্যৱহাৰ কৰিম আচলতে। আৰু আজি আমাৰ ঘৰত এটা খুব স্পেচিয়েল ফ্ৰেণ্ড আহিছে, ফ্ৰেণ্ড ভাইটি সকলো। আৰু সি আজি আমাৰ ঘৰত আহিছে আৰু সি মোক কৈছোঁ যে মই নিজে কিবা এটা ভাল ৰেচিপি বনাই তাক খুৱাব লাগিব। কিন্তু আচলতে আজি এই ৰেচিপিটো স্পেচিয়েলি তাৰ কাৰণে বনাইছোঁ আৰু তাক মই আজি আপোনালোকৰ আগত চিনাকি কৰি দিবলৈ লৈছোঁ। এইটো হৈ গ'ল মোৰ মৰমৰ ভাইটি টিটু, তাৰ ঘৰত থকা নাম টিটু। আৰু সি খুব মাৰপিট কৰে,
মাৰপিট মানে কি কি কৰি কি নিজে কৰিব কৈ দিয়া মাৰ্শাল আৰ্টছ আৰু তাৰ লগত চিনাকি হৈছিল এখন ৰাখত চিনাকি হৈছিল কি নিজে কৈ মোৰ লগত চেলফি উঠিছিলে তো চেলফি উঠাৰ পাছত তেনেকৈ তাৰ লগত চিনাকি হ'লোঁ আৰু এতিয়া আমি তাৰ মাক দেউতাকৰ লগতো খুব ভাল হৈ গ'লোঁ ঘূৰাৰ বাবে আমি ঘূৰাৰ নিচিনা হৈ গ'লোঁ আৰু আজি তাৰ যোৱাকালি পৰীক্ষা দিয়ে তাৰ কি আজি আমাৰ ঘৰত ফুৰিবলৈ আহিছে আৰু তাক মই কিবা ৰেচিপি বনাই খুৱাব লাগে চিকেন আৰু সি চিকেন খাই খুব ভাল পায় তো তাৰ কাৰণে বনাই আছে আৰু ভিডিঅ'টো ভাল পালে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আজি চাইছোন বাৰু আজি নকৰিব পাছত কথা পাতিব লাগিব আজি কৰিবা দিয়া খোৱা সময়ত কৰি ল'বা দেখা যাওক এডিটিংখিনি মোৰ চাব পাৰিম মোৰ মানে অলপমান এডিটিং শিকিম নতুন পুৰণা পুৰণাবিলাকো ভাল পাওঁ পুৰণা মোৰ হেমেল সিংগাৰ মোৰ অনিমা চৌধুৰী বাইদেউ খুব প্ৰিয় মনজ্যোস্না বাইদেউক ভাল পাওঁ তৰালী শৰ্মাক ভাল পাওঁ আৰু মেইলক ভাল পাওঁ নতুনৰ ভিতৰততো জুবিন গাৰ্গটো সবচে ফেভাৰেট পাপন দা জুবিন দা সমানে ফেভাৰেট মই দুয়োটাক সমানে ভাল পাওঁ আৰু পাপন দা জুবিন দাক ভাল লাগে আৰু বাকী আৰু আছে তেনেকুৱা বহুত সিংগাৰ ভাল লাগে তুমি নিজে কোৱা জুবিন দাৰ গান দেই মই জুবিন দাৰ গান গাই খুব ভাল পাওঁ
গাই ভাল পাওঁ, শুনি ভাল পাওঁ, মই গোৱা মানুহ নহয় ন। ঠিক আছে, দেউতাৰ হাঁহিৰে আইৰিষতে উমলি ৰদে বৰষুণে ধেমালি, আজলি সেই আবেলি উৰি পাখি মেলি যাবুৰি, পাখি পাখি এই মন পাখি লগা মোৰ মন পাখি মেলি যাউৰি উৰি পাখি মেলি যাউৰি। অ নেজানো বাটাৰটো কেতিয়া দিবা? বাটাৰটো লাষ্টত দিম, নহলে বাটাৰ ফ্লেভাৰটো নাইকিয়া হৈ যাব। বাটাৰটো পুৰা এনেকুৱা স্লাইচ কৰি দিবা, নালাগে স্লাইচ, এইটো মানে মিল্ট হৈ যাব লাগিব। আৰু এতিয়া আমি ইয়াতে সামান্য পৰিমাণে চেনি দিম, জানো চেনি দি এটা খুব ধুনীয়া এটা অলপ অলপ মিঠা ফ্লেভাৰ এটা আনিব আচলতে, সেইকাৰণে অলপ চেনি ব্যৱহাৰ কৰিম। মই চাহ চামুচেৰে ফুলকৈ নহয় অলপ অলপকৈ, এক চামুচ বুলি ক'ব পাৰি, আধা আধাকৈ দি পেলাই দুই চামুচ কৰিছোঁ আচলতে, এক চামুচ চেনি ইউজ কৰিছোঁ। আৰু আপুনি যদি গ্ৰেভিটো বেছি বিচাৰে তেতিয়া অলপ বেছি টাইম উতলাব লাগিব, আৰু যদি গ্ৰেভিটো কম লাগে তেতিয়াহ'লে আপুনি ৰাখি দিব পাৰে, মই মিডিয়াম হিচাপত ৰাখিছোঁ। আৰু শেষৰ ফাললৈ ইয়াতে মই আমুল বাটাৰ দুই চামুচ আমুল বাটাৰ ইউজ কৰিছোঁ, সেইটো আচলতে অপশ্যনেল হয়, বাটাৰটো দিবও পাৰে আৰু নিদিবও পাৰে, কিন্তু বাটাৰটো দিলে তাৰ টেষ্টটো আৰু অলপ বেছি ভাল হয়। আৰু শেষত মই কচুৰি মিঠি ইউজ কৰিছোঁ, কচুৰি মিঠি এইটো অপশ্যনেল হয়, আপুনি কচুৰি মিঠিও দিব পাৰে, যদি কচুৰি মিঠি ঘৰত আনি থোৱা নাই তেতিয়াহ'লে আমাৰ কেঁচা মান ধনিয়া ব্যৱহাৰ কৰিব পাৰে আচলতে। আৰু আমাৰ ৰেডি, খাবলৈ ৰেডি হৈ গ'ল, ইয়াৰ বাতিত সজাই দিলোঁ ধুনীয়াকৈ, আৰু পোলাও ভাত ৰুটি যিকোনো বস্তুৰ লগত খাব পাৰি, এই আমাৰ পৰিয়ালৰ সকলোৱে মিলি একেলগে খাইছে। আৰু যদি ৰেচিপিটো ভাল লাগিলে মোক কমেণ্ট কৰিব, আৰু আপোনালোকে নিজে বনাই খাব, কেনেকুৱা লাগিল খাই সেইটো মোক জনাবলৈ নাপাহৰিব কিন্তু। আৰু বিশেষ ক'বলগা নাই আজিলৈ, বাই বাই, টাটা।